স্বাগতম জানাইছো। আগৰ দৰে আজিও মই বহনীয়ে সকলোৰে বাবে এটা নতুন সাধুকথা লৈ আহিছো। তেনেহলে আৰম্ভ কৰিয়েই দিওঁ আজিৰ সাধু ৰজা আৰু ভাটৌ চৰাই। এখন দেশত এজন দয়ালু ৰজা আছিল। প্ৰায়ে তেওঁ বিভিন্ন বেশ ধৰি প্ৰজাৰ খবৰ ল'বলৈ বুলি গৈছিল। ঘটনাটো কি হ'ল জানা? এদিন ৰজাজনে সাধাৰণ মানুহৰ বেশেৰে প্ৰজাৰ খবৰ ল'বলৈ বুলি ওলাল। লগত ওলাল তেওঁৰ মন্ত্ৰীজন। দুয়ো গৈ থাকোঁতে ৰজাই দেখিলে মানুহে ঘৰৰ পোহনীয়া ভাটৌ চৰাই এজনীয়ে তেওঁলোকক মাতিছে। নমস্কাৰ, আহক, আমাৰ ঘৰলৈ আহক, আহক, বহক। ভাটৌ চৰাইটোৰ ব্যৱহাৰত ৰজাই বৰ সন্তোষ পালে। তাৰপিছত ৰজা আৰু মন্ত্ৰী পুনৰ আগুৱাই গৈ থাকিল। এইবাৰ ৰজাই আন এটা মাত শুনিলে। ইয়াত ধৰ ধৰ মাৰ মাৰ, ইয়াত ধৰ ধৰ মাৰ মাৰ। ৰজাই মন্ত্ৰীক সুধিলে, কোনেনো তেনেদৰে মাতিছে? তেতিয়া মন্ত্ৰীয়ে ক'লে যে সেয়া আচলতে এজনী ভাটৌ চৰাইৰহে মাত। ৰজাই ভাবিলে, কি আচৰিত, দুয়োটাই ভাটৌ চৰাই, এটাৰ মাত কথা ইমান মধুৰ অথচ আনটোৰ ইমান কৰ্কশ। পিছত ৰজাই মন্ত্ৰীৰ পৰা জানিব পাৰিলে যে ভাল মাতৰ ভাটৌ চৰাইটো এজন সজ প্ৰকৃতিৰ মানুহে পুহিছিল আৰু হোতা কথা কোৱা ভাটৌ চৰাইটো এজন দুষ্ট প্ৰকৃতিৰ মানুহৰ পোহনীয়া আছিল। ৰজাই ভালদৰে বুজিলে যে সজ মানুহজনৰ ঘৰত ভাল কথা বতৰা হোৱা বাবে ভাটৌ চৰাইটোৰ মাত কথা বৰ আকৰ্ষণীয়, কিন্তু দুষ্ট প্ৰকৃতিৰ মানুহজনৰ ঘৰত বেয়া মাত কথা শুনি শুনি ভাটৌ চৰাইৰ মাত কথাও শুনিবলৈ বেয়া লগা হৈ গ'ল। এটা কথা সদায় মনত ৰাখিব লাগে, সৎসংগৰ পৰাহে সদায় ভাল কথা শিকিব পাৰিবা, অসৎসংগই অপকাৰ সাধন কৰে। সাধুটো শুনি ভাল লাগিলে লাইক আৰু ছাবস্ক্ৰাইব কৰি থ'ব পাৰা। লগতে ছাবস্ক্ৰাইব বাটনটোৰ কাষত থকা বেল আইকনটো টেপ কৰি দিলে আমাৰ চেনেল কিডছ টিউবকাষ্টৰ সকলোবোৰ আপলোডৰ কথা গম পাই থাকিবা।